বচুংখা এভৰিৱান মই লক্ষ্য পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আমি মেটছৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যন ডিছকাছ কৰিম মডেল কুৱেশ্যন হয় একজামত যেনেধৰণৰ কুৱেশ্যন আহিব পাৰে তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক আমি ডিছকাছ কৰিম ফাৰ্ষ্টত আপোনালোকে কুৱেশ্যনবিলাক চাই লওঁ এইটো আছিলে প্ৰথম প্ৰশ্ন আপোনালোকে ভিডিঅ'টো স্ক্ৰীণশ্বট মাৰি পিনি ভিডিঅ'ৰ পৰা আপোনালোকে নিজে ট্ৰাই কৰিব পাৰে ছেকেণ্ড কুৱেশ্যন আছিলে টাইম এণ্ড ৱৰ্কৰ পৰা এইটো কুৱেশ্যন আছিলে ভালকৈ চাওক আপোনালোকে নিজে কৰিব পাৰে কোনো কথা নাই থাৰ্ড কুৱেশ্যন আছিলে চাওক এইকেইটা এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় প্ৰফিট এণ্ড লছৰ বা পাৰ্চেণ্টেজৰ বুলি আমি ক'ব পাৰোঁ হয়নে আৰু এইটো যেনেকুৱা ধৰণৰ কুৱেশ্যন হয় তিনি নম্বৰটো একে ধৰণৰ কুৱেশ্যন চাৰি নম্বৰ কুৱেশ্যনটো একে ধৰণৰ কুৱেশ্যন হয় গতিকে ইম্পৰ্টেণ্ট হয় এইবিলাক কুৱেশ্যন তাৰ নেক্সট তাৰ নেক্সট এইটো চাওক এইটো পেৰিমিটাৰ ওলাব দিছিলে আমাক চাওক ৰেক্টেংগল এটাৰ পেৰিমিটাৰ ওলাব দিছে পৰিসীমা ওলাব দিছে গতিকে এইটো ইম্পৰ্টেণ্ট হয় ভালকৈ আপোনালোকে নিজেও নিজেও ট্ৰাই কৰিব পাৰে তাৰ নেক্সট এইটো ওলাব পাৰে আপোনালোকে আৰু এইটো এটা ইম্পৰ্টেণ্ট হয় ইংলিছত আছে মই অসমীয়াত এক্সপ্লেইন কৰি দিম চিন্তা কৰিব নালাগে তাৰ নেক্সট এইটো চাওক এইটো এটা এইটো আমাৰ প্ৰফিট এণ্ড লছৰ আছিলে হয়নে চাওক লোকচান ওলাব লাগে লোকচানৰ হাৰ্টো ওলাব লাগে ঠিক আছে তাৰ নেক্সট এইকেইটা ইংলিছত আছে মই অসমীয়াত ট্ৰাঞ্চলেট কৰি দিম চিন্তা নকৰিব চাওক এইটো মেলটেড যিটো আমাৰ ফিগাৰৰ কেতিয়াবা এটা ফিগাৰ কিছুমান দিয়া থাকিব সেই ফিগাৰৰ পৰা মেলটেড কৰি পিনে বা গলাই পিনে বেলেগ এটা ফিগাৰ বনাব দিয়ে হয়নে তো এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক ইম্পৰ্টেণ্ট হয় এনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক ইম্পৰ্টেণ্ট হয় আৰু যোৱাবাৰো এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে যোৱাবাৰ এডিয়াৰিটো এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে গতিকে বহুত বেছি ইম্পৰ্টেণ্ট হয় এইবিলাকো আপুনি নিজেই ট্ৰাই কৰিব পাৰে আৰু একেবাৰ শেষত কইনছৰ কুৱেশ্যন আছে কইনছৰ কুৱেশ্যন বহুত বেছি ইম্পৰ্টেণ্ট হয় ইয়াত ট'টেল টকাটো দিয়া আছে চাওক চ' এইকেইটা কুৱেশ্যন আজি আমি ডিছকাছ কৰিম ঠিক আছে মই প্ৰথমত দেখাই ল'লোঁ এইটো আমি আৰম্ভণিৰ পৰা ডিছকাছ কৰিম অ'কে প্ৰথম কুৱেশ্যনটো আমাক কি কৈছিলে যে ফিফটিন পাৰ্চেণ্ট অফ এ ইজ ইকুৱেল টু টুৱেণ্টি পাৰ্চেণ্ট অফ বি গতিকে আমাক টুৱেণ্টি ফাইভ পাৰ্চেণ্টটো ওলাব দিছে তো এইটো আমি ডাইৰেক্টলি ইউনিটাৰী মেথডত ওলাব পাৰিম ডাইৰেক্টলি ইউনিটাৰী মেথডত ওলাব পাৰিম আমি কেনেকৈ ওলাব পাৰিম আমাক যিটো দিয়া আছে আমি সেইটো লিখিম আমাক দিয়া আছে ফিফটিন পাৰ্চেণ্ট অফ এ ইকুৱেল এ ইজ ইকুৱেল টু ফিফটিন পাৰ্চেণ্ট অফ এ ইজ ইকুৱেল টু টুৱেণ্টি পাৰ্চেণ্ট অফ বি সেইটো আমাক দিয়া আছে ইয়াৰ পৰা আমি ওৱান পাৰ্চেণ্টৰ ভেলু ওলাব পাৰিমনে নিশ্চয় পাৰিম যেতিয়াই ওৱান পাৰ্চেণ্ট বুলি কয় নাম্বাৰটো কমিলে মানে আমি ডিভাইড কৰোঁ গতিকে ফিফটিনে ডিভাইড কৰিম পাৰ্চেণ্টেজ পাৰ্চেণ্টেজ কেনচেল গুচি যাব গতিকে মই কেঞ্চেল কৰি দিওঁ অফ বি ঠিক আছে ত' আমাক ওলাব দিছে কি আমাক টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ এটো ওলাব লাগে টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ এ টু বিৰ কিমান হ'ব সেইটো ওলাব লাগে গতিকে আমি টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ এ ওলাম টুৱেণ্টি ডিভাইডেড বাই ফিফটিন ইন টু টুৱেণ্টি ফাইভ পাৰ্চেণ্ট অফ বি ঠিক আছে এইটো নাম্বাৰটো বাঢ়ি গ'ল কাৰণে মাল্টিপ্লাই কৰিলোঁ ছিম্পলি ত' পাছে কাটিম চাৰিবাৰ যাব পাছে কাটিম তিনিবাৰ যাব হয়নে তাৰ নেক্সট কিমান হৈ গ'ল এইটো এইটো ওপৰত হৈ গ'ল হাণ্ড্ৰেড ডিভাইডেড বাই থ্ৰী আৰু হাণ্ড্ৰেডক থ্ৰীয়ে ডিভাইড কৰিলে মানে কিমান হৈ যাব থাৰ্টি থ্ৰী হৈ যাব থাৰ্টি থ্ৰিয়ে যাব হয়নে থ্ৰী থাৰ্টি থ্ৰী ওৱান হৈ যাব ঠিক আছে মিক্স প্ৰেক্সনলৈ কনভাৰ্ট কৰি দিলোঁ যিটো অপশ্যন বিত আছে চ' অপশ্যন বিটো কাৰিকানচোৱাৰ অপশ্যন বি টো হৈ যাব কাৰিকানচোৱাৰ বুজি পালে ছিম্পলি আমি ইউনিটেৰী মেথডত ছ'লভ কৰিছোঁ আশা কৰিছোঁ বুজি পাইছে তাৰ নেক্সট কুৱেশ্যনটো চাওক টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যন আছিলে এইটো আমাৰ এ মেন কেন ৱৰ্ক এজ মাছ এজেন থ্ৰাইচ ছৰি এ মেন কেন ৱৰ্ক থ্ৰাইচ এজ মাছ এজ ওমেন কেন এজন পুৰুষে মহিলাৰ তিনিগুণ কাম কৰে এ ওমেন কেন ডু টুৱাইচ এজ মাছ এজ এ বয় কেন এ মহিলাই ল'ৰা এজনৰ দুগুণ কাম কৰে আৰু তিনিওজনে একেলগে কাম কৰিলে ওঠৰ দিনত কামটো শেষ কৰিব পাৰে ত' মই ফাৰ্ষ্টত ৱৰ্কটো লিখিম কামটো লিখিম ল'ৰাই ধৰিছোঁ যিহেতু ল'ৰাটো কাৰো ওপৰত ডিপেণ্ড নাই কৰা গতিকে যিটো কাৰো ওপৰত ডিপেণ্ড নকৰে সেইটো আমি এক্স লিখিম ল'ৰাই এক্স কাম কৰে তেনেহ'লে মহিলাই অ' মেনে কিমান কৰিব মহিলাই ল'ৰা এজনৰ দুগুণ কাম কৰিব চাওক স্পষ্টকৈ আমাক দিয়া হৈছে টুৱাইচ এজ বয় গতিকে মহিলাই টুৱাইচ এক্স কাম কৰিব আৰু মেনে পুৰুষে কিমান কাম কৰিব মেনে থ্ৰাইচ কাম কৰিব মহিলাই যিমান কৰিছে তাৰ তিনিগুণ মহিলাই টুৱাইচ এক্স কৰি আছে টুৱাইচ এক্সৰ তিনিগুণ ক'লে দুই তিনিগুণ চই গতিকে ছিক্স এক্স কাম কৰে এইটো হ'ল কাম কামৰ পৰা আমি যদি ডেইজটো লওঁ ডেইজটো লওঁ আমি এনেকৈ এনেকৈ আৰু এটা আমি বস্তুটো ধৰিব পাৰিম ই যদি এক্স কামহে কৰিব পাৰে তাৰমানে ইয়াক ছিক্স এক্স ডেইজ লাগিব হয়নে এটা যদি কাম আছে ই যদি অকল এক্স কামহে কৰি আছে ট'টেল কামটো ছিক্স এক্স যদি আমি ধৰোঁ ইয়াক ছিক্স এক্স ডেইজ লাগিব ইয়াক কিমান লাগিব টুৱাইচ এক্স এ ছিক্স তিনিবাৰ যাব গতিকে থ্ৰী এক্স দিন লাগিব ইয়াক কিমান লাগিব ইয়াত এক্স দিন লাগিব মানে ই একেদিনাখনেই কৰিব পাৰিব যিহেতু ছিক্স এক্স ছগুন কাম কৰিব পাৰে ঠিক আছে এনেকৈ আমি কৰিব পাৰিম গতিকে এইটো আমি ডেইচ পাই গ'লোঁ ডেইছটো আমি এতিয়া ওৱান বাই ছিক্স এক্স প্লাছ ওৱান বাই থ্ৰী এক্স এদিনৰ কাম ওলাইছোঁ ওৱান বাই এক্স হৈ গ'ল ইকুৱেল টু ওৱান বাই এইটিন হৈ গ'ল আইদাৰ আমি এনেকৈ কৰিম নহ'লে আমি ডাইৰেক্টলি এনেকৈ কৰিব পাৰিম যিহেতু কামকেইটাত এক্স প্লাছ টুৱাইচ এক্স প্লাছ ছিক্স এক্স মানে ট'টেল কামটো হ'ল নাইন এক্স হয়নে ট'টেল কামটো নাই নেক্সট হ'ল এইটো এইটিন ডেইজ কৰিছে ডেইজটো ওল্টা কৰিলে আমি আমি ট'টেল ৱৰ্কটো পাই যাম গতিকে ওৱান বাই এইটিন হৈ গ'ল এক্সৰ ভেল্যু আমি কিমান হ'ব এইটো ক্ৰছ মাল্টিপ্লাই হৈ যাব এক্স মানে ন আঠগুণ বাসত চৰি ওৱান ডিভাইড বাই ন আঠগুণ বাসত্তৰ দুই সাত ন শুণ্য ন সাতে ষোল্ল ওৱান ছিক্সটি টু এইটো হৈ গ'ল আমাৰ কিমান ট'টেল ৱৰ্ক হৈ আছে এইটোকে উল্টা কৰিলে ডেইজ পাই যাম গতিকে ওৱান ছিক্সটি টু ডেইজ লাগিব এক্স মানে ল'ৰা ল'ৰাই ল'ৰাই কিমান দিন লাগিব ওৱান ছিক্সটি টু দিন লাগিব ঠিক আছে উল্টা কৰি দিলোঁ আমি এক্স মানে আমি এইটো পাই আছিলোঁ হয়নে এক্স মানে এইটো পাই আছোঁ গতিকে বইছে বয়সে কিমান দিন লাগিব বয়সৰ কিমান দিন লাগিব ঠিক আছে কমপ্লিট কৰিবলৈ বা এনেকৈ কৰিব পাৰিব ইয়াৰ এল চি এম লৈ লওক ছিক্স এক্স হৈ গ'ল ছিক্স এক্সে এবাৰ যাব ওপৰত ওৱান আহিলে থ্ৰী এক্সে দুবাৰ যাব ওপৰত টু আহিলে এক্সে ছবাৰ যাব গতিকে ছিক্স আহিলে ইকুৱেল টু ওৱান বাই এইটিন হৈ গ'ল হয়নে চ' ছিক্স এক্স ইকুৱেলটো কি হৈ গ'ল এইট্টিন ইনটো ক্ৰছ মাল্টিপ্লাই হৈ যাব ছয় দি আঠ আঠাইকে ন হৈ গ'ল ছয়ে ইয়াক তিনিবাৰ যাব তাৰমানে ছয়টো এফালে নাই মানে ইয়াত আছে ছয়ে ইয়াক তিনিবাৰ যাব গতিকে এক্সৰ ভেলুটো টুৱেণ্টি চেভেন পালে এক্সৰ ভেল্যুটো টুৱেণ্টি চেভেন পোৱাৰ লগে লগে নাম্বাৰ অফ ডেইছটো ছিক্স এক্স হৈ চাওঁ ল'ৰাজনে ছিক্স ছিক্স ডেইজ লাগিব গতিকে ছিক্স ইণ্টু টুৱেণ্টি চেভেন কৰিলে ওৱান ছিক্সটি টুৱে পাব হ'বনে ঠিক আছে অকণ ভালকৈ আকৌ চাব তাৰ নেক্সটটো আমি যাম তাৰ নেক্সট কুৱেশ্যনটো আমাক কি দিয়া আছিলে যে দ্য ডিফাৰেঞ্চ কি দিয়া চাওক দ্য ডিফাৰেঞ্চ বিটুইন ছেভেন পাৰ্চেণ্ট প্ৰফিট এণ্ড ছিক্স পাৰ্চেণ্ট লছ ৱাইল চেলিং এন আইটেম ইজ ওৱান জিৰ' ফ'ৰ এটা বস্তুৰ ছেভেন পাৰ্চেণ্ট লাভ আৰু ছিক্স পাৰ্চেণ্ট লোকচানৰ মাজৰ পাৰ্থক্যটো আমাক দিয়া আছে এইটো ভালকৈ চাব আমি সদায় কোষ্ট প্ৰাইচটো কি কোচ প্ৰাইচ কিনা দামটো সদায় আমি হাণ্ড্ৰেড পাৰ্চেণ্ট ধৰোঁ অৰিজিনেলটো সদায় আমি হাণ্ড্ৰেড পাৰ্চেণ্ট ধৰোঁ সেইটো আমি গম পাওঁ এতিয়া ছেভেন পাৰ্চেণ্ট প্ৰফিট মানে কিমান সি বিকিব লাগিব ওৱান জিৰ' ছেভেন পাৰ্চেণ্টত হয়নে নহয় কওক এইটো এটা চেলিং প্ৰাইচ হৈ গ'ল বুজি পাইছেনে নাই পোৱা মোক এইটো কওক কোচ প্ৰাইচ কিনা দামটো সদায় হাণ্ড্ৰেড পাৰ্চেণ্ট হয় তাৰ ছেভেন পাৰ্চেণ্ট প্ৰফিট হৈছে মানে ওৱান জিৰ' ছেভেন পাৰ্চেণ্ট গ'ল তাৰ বিক্ৰী দামটো হয়নে তাৰ নেক্সট পুনৰবাৰ তাৰ ছিক্স পাৰ্চেণ্ট লছ মানে হাণ্ড্ৰেড পাৰ্চেণ্টত বস্তু এটা কিনিলে ছিক্স পাৰ্চেণ্ট লছ মানে ছিক্সটো কমাই দিম গতিকে নাইণ্টি ফ'ৰ পাৰ্চেণ্ট হৈ যাব চেলিং প্ৰাইচ বুজি পালে আপোনালোকে এটা বস্তুহি এবাৰ ওৱান জিৰ' ছেভেন পাৰ্চেণ্টত বিকিলে এবাৰ নাইণ্টি ফ'ৰ পাৰ্চেণ্টত বিকিলে আৰু মাজৰ পাৰ্থক্য দামত দিয়া আছে ডিফাৰেঞ্চটো দিয়া আছে ওৱান জিৰ' ফ'ৰ গতিকে ইয়াৰ ডিফাৰেঞ্চটো কিমান হৈ যাব সাতৰ পৰা চাৰি গ'ল থাকিলে তিনি দহৰ পৰা ন গ'ল থাকিলে এক গতিকে থাৰ্টিন পাৰ্চেণ্ট তাৰমানে আমি এটা কথা লিখিব পাৰিম যে থাৰ্টিন পাৰ্চেণ্টৰ ভেলুটো আমাক ডাইৰেক্টলি দিয়া আছে ওৱান জিৰ' ফ'ৰ এই কথাটো বুজি পাব লাগিব তেতিয়াহে আমাৰ আনচাৰটো ওলাব ওৱান পাৰ্চেণ্ট ক'লে আমি কমা কমিলে মানে ডিভাইড কৰোঁ ইউনিটাৰী মেথডৰ মতে হয়নে ত' হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলুটো কি হৈ যাব ওৱান জিৰ' ফ'ৰ ডিভাইডেড বাই থাৰ্টিন ইনটু হাণ্ড্ৰেড পাৰ্চেণ্ট পাৰ্চেণ্ট এনেকৈ কেঞ্চে গুচি যাব হয়নে তেৰ ডাইৰেক্টলি ইয়াক যাব আঠ বাৰ ত' আঠশ টকা হ'ব কাৰেক্ট আনচাৰ হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলিউটো কি ওলাইছোঁ কাৰণ আমাক কিনা দাম কোষ্ট প্ৰাইচটো ওলাব দিছে চাওক কোষ্ট প্ৰাইচ কিনা দামটো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট ধৰোঁ হয়নে মই আশা কৰিছোঁ ক্লিয়াৰ আছে এবাৰ পুনৰবাৰ আপোনালোকে ভালকৈ চাওক বস্তুটো এবাৰ পুনৰবাৰ আপোনালোকে ভালকৈ চাওক ক্লিয়াৰ আছে বুলি ধৰিছোঁ মই যে কিনা দামটো হাণ্ড্ৰেড পাৰ্চেণ্ট থাকে সদায় তাৰ ছেভেন পাৰ্চেণ্ট প্ৰফিট হোৱা মানে কি ওৱান জিৰ' ছেভেন পাৰ্চেণ্টত বিকিছে ছিক্স পাৰ্চেণ্ট লছ মানে নাইণ্টি ফ'ৰ পাৰ্চেণ্টত বিকিছে আৰু ডিফাৰেঞ্চটো পাৰ্চেণ্টেজত থাৰ্টিন পাৰ্চেণ্ট হৈছে আৰু সেই পাৰ্চেণ্টেজ যিটো থাৰ্টিন পাৰ্চেণ্ট হৈছে ডিফাৰেন্সটো সেই ডিফাৰেঞ্চটো টকাত আমাৰ ওৱান জিৰ' ফ'ৰ দিয়া আছে চাওক লাভ আৰু লোকচানৰ মাজৰ পাৰ্থক্য ওৱান জিৰ' ফ'ৰ দিয়া আছে একজেক্টলি চেইম কুৱেশ্যন হয় এইটো আপোনালোকে নিজেই কৰিব পাৰিব লাগে এবাৰ ভিডিঅ'টো আপোনালোকে প'জ কৰি লওক বা স্ক্ৰীণশ্বট মাৰি লওক নিজেই কৰক এইটো সম্পূৰ্ণ নিজে মই লগালগ কৰি দিম কাৰণ টাইম বেছি ৱেষ্ট মই নকৰোঁ আপোনালোকৰ টাইম নাই পঢ়িবলৈ দ্য ডিফাৰেঞ্চ বিটুইন দ্য চেলিং প্ৰাইচ অফ এন আইটেম এট দ প্ৰফিট অফ নাইন পাৰ্চেণ্ট এণ্ড ছেভেন পাৰ্চেণ্ট ইয়াত ডাইৰেক্টলি আমাক প্ৰফিটৰ কথা কৈছে লছৰ কথা কোৱা নাই এটাত আৰু নাইণ্টি পাৰ্চেণ্ট প্ৰফিট হ'ল এটাত ছেভেন পাৰ্চেণ্ট প্ৰফিট হ'ল আৰু দুইটা প্ৰফিটৰ মাজৰ পাৰ্থক্যটো ওৱান নাইণ্টি হয় গতিকে দুইটাৰ মাজৰ পাৰ্থক্য কিমান হয় টু পাৰ্চেণ্ট হয় ছ' টু পাৰ্চেণ্টৰ ভেলুটো আমাক দিয়া আছে ওৱান নাইণ্টি আমাৰ ওৱান পাৰ্চেণ্ট মানে হৈ যাব ওৱান নাইণ্টি ডিভাইডেড বাই টু পাৰ্চেণ্ট ত' হাণ্ড্ৰেড পাৰ্চেণ্ট কিনা দাম ওলাব দিছে কিনা দাম মানে হাণ্ড্ৰেড পাৰ্চেণ্ট হয় ত' ওৱান নাইণ্টি ডিভাইডেড বাই টু ইন টু হাণ্ড্ৰেড টুৱে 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 আপোনালোকে ইয়াক নাকাটিব আকৌ মাল্টিপ্লাই কৰিবলৈ দিগদাৰ হ'ব যিহেতু হাণ্ড্ৰেড আছে আমাৰ মাল্টিপ্লাই কৰিব ই যি হ'ব গতিকে আমি ইয়াক কাটিম দুই ন গুণ ওঠৰ এক দহ দুই পাঁচ গুণ দহ নাইণ্টি ফাইভ গতিকে নাইণ্টি ফাইভ ইন্টু হাণ্ড্ৰেড মানে নাইণ্টি ফাইভ হাণ্ড্ৰেড হ'ব কাৰেক্ট আনচাৰ ঠিক আছে মই নেক্সটলৈ যাওঁ মই আশা কৰিছোঁ বুজি পাইছোঁ সম্পূৰ্ণ ক্ৰিষ্টেল ক্লিয়াৰ আছে ইয়ালৈকে তাৰ নেক্সট চাওক আমাক যেতিয়া আপোনালোকে মেনচুৰেশ্যনৰ কুৱেশ্যন থাকিব জিঅ'মেট্ৰিক কুৱেশ্যন থাকিব যদি সম্ভৱ হয় আপোনালোকে ডায়গ্ৰাম এটা আঁকি ল'ব তেতিয়া বেছি সোনকালে ক্লিয়াৰ হ'ব বুজি পাব হয়নে ঠিক আছে মাকৰ পৰা আঁকিম বেকা হ'ল অ'কে এইটো হ'ল আমাৰ ৰেক্টেংগল এটা আমাক কৈছে ৰেক্টেংগুলাৰ এৰিয়াটো আমাক দিয়া আছে ৰেক্টেংগুলাৰ এৰিয়া মানে কি এইটো লেন্থ হয় এইটো ব্ৰেথ হয় গতিকে আমি লেন্থ ইনটো ব্ৰেড আমাক দিয়া আছে কিমান থ্ৰী হাণ্ড্ৰেড স্কোৱাৰ চেণ্টিমিটাৰ এইটো আমাক দিয়া আছে আয়তৰ আমাক ক্ষেত্ৰফল দিয়া আছে তাৰ নেক্সট আমি কি কৰিব পাৰোঁ দ্য লেন্থ অফ ইছ ডাইগনেল আমাক ডাইগনেলটো দিয়া আছে কৰ্ণটো দিয়া আছে টুৱেণ্টি ফাইভ কৰ্ণ মানে এইটো কয় কৰ্ণ হয়নে এইটো আমাক দিয়া আছে এইটো আমাক কিমান দিয়া আছে এইটো আমাক কিমান দিয়া আছে টুৱেণ্টি ফাইভ দিয়া আছে এই এলটো মই তলত আছে ধৰিছোঁ এইফালে এল হ'লে এইফালে এলেহে হ'ব ৰেক্টেংগুলৰ দুটা সমান থাকে ত' আমি এতিয়া ইয়াৰ পৰা কি লিখিব পাৰিম চাওক এইটো এটা পাইথাগৰাছৰ থিয়ৰিয়াম এপ্লাই কৰিব পাৰিম এইটো এটা চাওক সমকণি ত্ৰিভুজ যে ৰাইট এংগল ট্ৰাইংগল আছে এইডোখৰ হয়নে গতিকে পাইথাগৰাছৰ থিয়ৰিয়াম এপ্লাই কৰিব পাৰিম পাৰিম ত' পাইথাগৰাছৰ থিয়ৰিয়াম কি হয় টুৱেণ্টি ফাইভ স্কোৱাৰ কৰ্ণৰ স্কোৱাৰ ইকুৱেলটো ভূমি স্কোৱাৰ প্লাছ পাৰপেণ্ডিকুলাৰ এই লম্ব্কোৱাৰ এই দুটা স্কোৱাৰ হ'ব ঠিক আছে তো আমাৰ ওচৰত এল ইন টু বি আছে আমাৰ ওচৰত এল স্কোৱাৰ প্লাছ বি স্কোৱাৰ আছে তো আমি চিম্পলি এটা যদি ফৰ্মুলা এপ্লাই কৰোঁ যোনটো এ প্লাছ বি হ'ল স্কোৱাৰ ফৰ্মুলাটো মানে এল প্লাছ বি হ'ল স্কোৱাৰ যদি ফৰ্মুলা এপ্লাই কৰি দিওঁ আমাৰ ওচৰত কি থাকিব যে এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ প্লাছ টুৱাইচ এ বি মানে এল বি এইটো আছে তো ইয়াতে আমাৰ ভেল্যুবিলাক ইজিলি আমি পুড কৰিব পাৰিম নিশ্চয় পাৰিম তো এল স্কোৱাৰ প্লাছ বি স্কোৱাৰ মানে কিমান টুৱেণ্টি ফাইভ স্কোৱাৰ হয় টুৱেণ্টি ফাইভ স্কোৱাৰ মানে ছিক্স টুৱেণ্টি ফাইভ লিখিব পাৰিম আমি টু ইনটু এল ইণ্টু বি মানে থ্ৰী হাণ্ড্ৰেড হয় গতিকে ইয়াত থ্ৰী হাণ্ড্ৰেড লিখিব পাৰিম গতিকে ছিক্স টুৱেণ্টি ফাইভ প্লাছ ছিক্স হাণ্ড্ৰেড মানে টুৱেলভ টুৱেণ্টি ফাইভ হয়গণ তো এল প্লাছ বি হ'ল স্কোৱাৰ হৈ গ'ল তো এল প্লাছ বিটো কিমান হৈ যাব এই টুৱেল্ভ টুৱেণ্টি ফাইভক এনেকৈ আপোনালোকে ভাঙি ল'ব পাৰিব ভাঙিলে মানে গম পাব এইটো থাৰ্টি ফাইভৰ স্কোৱাৰ হয় বা ছিম্পলি কি হয় থাৰ্টি ফাইভ স্কোৱাৰটো আমি এনেকৈ ভাবিব পাৰোঁ থাৰ্টি ফাইভ ইনটো থাৰ্টি ফাইভ গাড়ীখিলে আমি কি কৰিম পাঁচ পাঁচ গুণ পঁচিছ লিখিলে এই তিনিৰ নেক্সট নাম্বাৰৰ লগত মাল্টিপ্লাই কৰি দিব তিনি চাৰিগুণ বাৰ হয় গতিকে থাৰ্টি ফাইভ হৈ যাব ঠিক আছে বুজি পাইছে এল প্লাছ বিটো থাৰ্টি ফাইভ পালোঁ আমি এতিয়া আমাক পেৰিমিটাৰ ওলাব দিছে আয়তৰ পৰিসীমা ওলাব দিছে পেৰিমিটাৰ আমি কেনেকৈ ওলাওঁ পেৰিমিটাৰ আমি কি মানে টু ইনটু লেনথ প্লাছ ব্ৰেড ওলাওঁ গতিকে টু ইন টু লেনথ প্লাছ ব্ৰেড মানে থাৰ্টি ফাইভ হয় গতিকে থাৰ্টি ফাইভ বঢ়াই দিম মানে ছেভেণ্টি চেণ্টিমিটাৰ হৈ যাব পেৰিমিটাৰ বা পৰিসীমাটো কিমান হ'ব ছেভেণ্টি চেণ্টিমিটাৰ হ'ব ঠিক আছে আশা কৰিছোঁ বুজি পাইছে কোনো কনফিউজন থাকিব নালাগে আমাক দিয়া আছিলে চাওক কৰ্ণ দিয়া আছিলে ডায়গনেল দিয়া আছিলে তাৰপৰা আমি এল স্কোৱাৰ প্লাছ বি স্কোৱাৰ ওলালোঁ কেনেকৈ ওলালোঁ পাইথাগছৰ থিয়ৰিয়ামৰ মতে ওলালোঁ তাৰ নেক্সট চিম্প্লি এ প্লাছ বি হ'ল স্কুলৰ ফৰ্মুলাটো আমি ভাঙি দিছোঁ ভেল্যুবিলাক পুট কৰিছোঁ লেন্থ প্লাছ ব্ৰেথটো আমি পালোঁ তাক দুইৰে মাল্টিপ্লাই কৰি দিলে পেৰিমিটাৰ হৈ যায় ঠিক আছে তাৰ নেক্সট ছয় নম্বৰটো চাওক ইয়াৰ ভেলুটো ওলাব দিছে চিম্প্লি অঁ ত' আমি কি কৰিব পাৰোঁ চাওক যিহেতু ইয়াত টেন টুৱেণ্টি পাৰ টুৱেণ্টি আছে গতিকে ইয়াতো টেন টুটি পাৰ টুৱেণ্টি টু আছে গতিকে টেন টুটি পাৰ টুৱেণ্টিটো আমি কমন ল'ম টেন টুৱেণ্টি পাৰ টুৱেণ্টি যদি কমন লওঁ ইয়াত টেন স্কোৱাৰ থাকি যাব হয়নে টেন স্কোৱাৰ থাকিব তেতিয়াহে আমি কি হ'ব টেন টুৱেণ্টি ইন টু টেন স্কোৱাৰ দুটা মাল্টিপ্লাই হ'লে টেন টুটি পাৰ বেছ দুটা সমান থাকিলে মাল্টিপ্লাই হ'লে ওপৰৰ পাৱাৰ দুটা প্লাছ হৈ যায় টেন টুটি পাৰ টুৱেণ্টি টু হ'ব হ'বনে সেইকাৰণে ইয়াত টেন স্কোৱাৰ থাকি গ'ল প্লাছ যিহেতু টেন টুটি পাৰ টুৱেণ্টি গোটেইটো গুচি লৈ গ'ল ইয়াত একো নাই মানে ওৱান এটাহে থাকিলে হ'বনে টেন টুটি পাৰ টুৱেণ্টি এই টুৱেণ্টি টু পাৰ টুৱেণ্টি এ টুৱেণ্ট পাৰ টুৱেণ্টি কেনেল ক'ল হাণ্ড্ৰেড স্কোৱাৰ চৰি টেন স্কোৱাৰ মানে কি হয় হাণ্ড্ৰেড হয় গতিকে হাণ্ড্ৰেড প্লাছ ওৱান মানে ওৱান জিৰ' ওৱান হ'ব কাৰেক্ট টানসুৱাৰ ওৱান জিৰ' ওৱান হ'ব কাৰক্টানস্কোৱাৰ ঠিক আছে তাৰ নিশ্চয় চাওক সাত নম্বৰটো সেইটো ইম্পৰ্টেণ্ট হয় ভালকৈ পঢ়ি চালে আপোনালোকে কৰিব পাৰিব আমাক কি দিয়া আছে দ্য এলাওৱেঞ্চ অফ এন এমপ্লয়ী কনষ্টিটিউট ওৱান ছিক্সটি ফাইভ পাৰ্চেণ্ট অফিচ বেচিক পে' তো আপোনালোকে যেতিয়া চাকৰি পাব তেতিয়া আপোনাৰ গ্ৰছ চেলাৰী কি হয় নেট চেলেৰি কি হয় সেইটো ভালকৈ গম পাব এতিয়া আমাক ওলাব দিছে কি যে চাওক এটা কথা সদায় মনত ৰাখিব যে গ্ৰছ চেলেৰি মানে গ্ৰছ গ্ৰছ চেলেৰি যেতিয়া আপুনি পাব তাত সকলোবিলাক সোমাই থাকিব তাত বেচিক পে'ও সোমাই থাকিব লগতে তাত কি হ'ব আমাৰ এলাওঞ্চ যিটো আছে এলাওৱেঞ্চবিলাকো সোমাই থাকিব ঠিক আছে এলাৱেঞ্চবিলাকো সোমাই থাকিব তো বেছিক পে'টো কি হ'ব যোনটো হাণ্ড্ৰেড পাৰ্চেণ্ট বেছিক পে'টো অৰিজিনেল হ'ব যিটো অৰিজিনেল হয় সেইটো আমি হাণ্ড্ৰেড পাৰ্চেণ্টলৈ ধৰোঁ যিটো অৰিজিনেল হয় সেইটো আমি সদায় হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ধৰোঁ আৰু ইয়াত এলাৱেঞ্চটো কিমান পাৰ্চেণ্ট দিয়া আছে ওৱান ছিক্সটি ফাইভ পাৰ্চেণ্ট গতিকে ওৱান ছিক্সটি ফাইভ লিখিম এই বেচিক পে'ৰ কিমান হয় ওৱান ছিক্সটি ফাইভ পাৰ্চেণ্ট গতিকে ওৱান ছিক্সটি ফাইভ লিখিছোঁ ঠিক আছে ইয়ালৈকে আৰু সি সি ট'টেল কিমান ৰিচিভ কৰিছে সি ৰিচিভ ওৱান ওৱান নাইন টু ফাইভ এজ গ্ৰ'চ চেলেৰি তো গ্ৰ'ছ ছেলেটো টকা হিচাপে ওৱান ওৱান নাইন টু ফাইভ বহুত ডাঙৰ চাকৰি হয় এক লাখ টকাৰ দৰমহা লাভ কৰিছে ঠিক আছে তো ই আমি কি গম পালোঁ ইয়াৰ পৰা এই দুটা চাম কৰিলে কিমান হ'ব টু ছিক্সটি ফাইভ পাৰ্চেণ্ট ত' টু ছিক্সটি ফাইভ পাৰ্চেণ্ট মানে আমাক টকা হিচাপে কিমান গম পালোঁ ওৱান ওৱান নাইন টু ফাইভ গম পালোঁ ওৱান পাৰ্চেণ্টৰ ভেলুটো কিমান হ'ব কমিলে মানে ডিভাইড হ'ব এনেকৈ বাৰে বাৰে লিখি নাথাকিলেও হয় আচলতে ওৱান পাৰ্চেণ্টৰ ভেলুটো স্কিপ কৰিব পাৰে আমি হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলু ওলাব লাগে কাৰণ বেচিক পে'টো ওলাব লাগে অৰিজিনেলটো আমি হাণ্ড্ৰেড পাৰ্চেণ্ট ধৰোঁ হয়নে ওৱান ওৱান নাইন টু ফাইভ ডিভাইডেড বাই টু ছিক্সটি ফাইভ ইন টু হাণ্ড্ৰেড ঠিক আছে তাৰ নেক্সট আমি কেনচেল কৰিব পাৰিম পাছে পাঁচ বাচোন পঁচিছশ এক পোন্ধৰ পাঁচ তিনিগুণ পোন্ধৰ হয় পাঁচে কাটিম আমি পাঁচ দুগুণ দহ হ'ল এক ঊনৈছ হ'ল পাঁচ তিনিগুণ পোন্ধৰ হ'ল চাৰি বিয়াল্লিছ হ'ল পাঁচগুণ চল্লিছশ দুই পঁচিছ পাঁচ পাঁচজন পঁচিছ হ'ল ঠিক আছে তাৰ নেক্সট ফিফটি থ্ৰীয়ে তাৰ নেক্সট ফিফটি থ্ৰীয়ে আমি নিশ্চয় ডাইৰেক্টলি যাব চাগে টু থ্ৰী এইট ফাইভ ফিফটি থ্ৰীয়ে পাঁচবাৰ দিলে বেছি হৈ যাব চাৰিবাৰ দিব লাগিব পাঁচ পাঁচোন পঁচিছ বেছি হ'ব পাঁচ চাৰি টি বাৰ দুই এক পাঁচ চাৰিগুণ বিছ একৈছ হ'ল হয়নে ছিক্স ফাইভ টু টু ছিক্সটি ফাইভ হ'ল টু ছিক্সটি ফাইভ আমি পাঁচবাৰ দিব পাৰিম পাঁচ পাৰ্চেণ্ট পঁচিছ মিনিট কৰিব পাঁচ মিনিট পোন্ধৰ পাঁচ এক পাঁচ পাৰ্চেণ্ট পঁচিছ ছাব্বিছ তো ইয়াৰ ডাইৰেক্টলি কিমান ফ'ৰ্টি ফাইভবাৰ যাব ফ'ৰ্টি ফাইভ ইনটো হাণ্ড্ৰেড মানে ফৰ্টি ফাইভ হাণ্ড্ৰেড ঠিক আছে মই আশা কৰিছোঁ বুজি পাইছে আপোনালোকে আমি কি কৰিলোঁ আকৌবাৰ মই কৈ দিছোঁ যে গ্ৰছ চেলেৰিটো ল'বলৈ হ'লে বেচিক পে' প্লাছ এলাৱেঞ্চ দুটাও যোগ হৈ থাকিব গ্ৰছ মানে ট'টেল বুজাইছে আৰু বেচিক পে' টু অৰিজিনেল হয় অৰিজিনেলটো হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ল এলাৱেন্স টো ওৱান ছিক্সটি ফাইভ পাৰ্চেণ্ট গৈছে দুটা মিলাই পিনি টু ছিক্সটি ফাইভ পাৰ্চেণ্ট হৈছে আৰু টু ছিক্সটি ফাইভ পাৰ্চেণ্টৰ ভেলিউটো আমাৰ দিয়া আছে গ্ৰছ চেলিৰিটো আমাৰ দিয়া আছে টকা হিচাপে ইমান হয় গতিকে বেচিক পে'টো আমাৰ হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলুটো ফৰ্টি ফাইভ হাণ্ড্ৰেড পালোঁ ঠিক আছে তাৰ নেক্সটলৈ আমি যাম আঠ নম্বৰ কুৱেশ্যনটো চাওঁ আমাক কি কৈছে ই ফেট ট্ৰেডাৰ চ'ল্ড টু আৰ্টিকলছ ফ'ৰ ইজ থাৰ্টি ছিক্স হাণ্ড্ৰেড উইথ ন' প্ৰফিট অ'ৰ লছ এনেকুৱা ধৰণৰ কুৱেশ্যন আমি কৰাইছোঁ আগতো যদি এজন দোকানীয়ে দুটা বস্তু প্ৰতিটো থাৰ্টি ছিক্স হাণ্ড্ৰেডত বিক্ৰী কৰে দুটা বস্তু তেখেতে বিক্ৰী কৰিছে আৰু প্ৰতিটোতে থাৰ্টি ছিক্স হাণ্ড্ৰেডকৈ বিক্ৰী কৰিছে এটা থাৰ্টি ছিক্স হাণ্ড্ৰেড আনটো থাৰ্টি ছিক্স হাণ্ড্ৰেডতে বিক্ৰী কৰিছে আৰু দুইটা বিকি পিনি তাৰ কোনো লাভো হোৱা নাই লোকচানো হোৱা নাই তাৰমানে এটাতে তেখেতৰ লাভ যিমান যদি থাৰ্টি ছিক্স হাণ্ড্ৰেড বিক্ৰী কৰে এটা যদি চাৰিশ টকা লাভ হৈছে আনটো তাৰ চাৰিশ টকা লোকচান হৈছে গতিকে তাৰ লাভো নহ'ল মানে লোকচানো নহ'ল মানে সেইটো আমি বুজি পাইছোঁ ঠিক আছে তাৰ নেক্সট আমাক কি ইনফৰ্মেশ্যন দিয়া আছে আমাক কৈছে ইফ দ্য ফাৰ্ষ্ট আৰ্টিকেল ইজ চ'ল্ড এট টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট যদি প্ৰথমটো টুৱেণ্টি পাৰ্চেণ্ট লাভ হ'ল তো মোক এটা কথা আপোনালোকে কওক এটা কথা আপোনালোকে কওক মই সদায় কোষ্ট প্ৰাইচটো কিমান ধৰিব কওঁ হাণ্ড্ৰেড পাৰ্চেণ্ট ধৰিব কওঁ এতিয়া তাৰ টুৱেণ্টি পাৰ্চেণ্ট লাভ হৈছে মানে বিক্ৰীটো চেলিং প্ৰাইচটো কিমান হ'ল ওৱান টুৱেণ্টি পাৰ্চেণ্ট হ'ল হ'বনে নহয় তো ওৱান টুৱেণ্টি পাৰ্চেণ্টটো টকা হিচাপে কিমান থাৰ্টি ছিক্স হাণ্ড্ৰেডত বিক্ৰী কৰিছে গতিকে থাৰ্টি ছিক্স হাণ্ড্ৰেড এইটো ফাৰ্ষ্ট আৰ্টিকেল কাৰণে ঠিক আছে ইয়াৰ পৰা ওৱান পাৰ্চেণ্টৰ ভেল্যু বাৰে বাৰে ওৱান পাৰ্চেণ্টৰ ভেল্যু আচলতে ওলাব নালাগে আপোনালোকে স্কিপ কৰিব পাৰে লাইনটো তথাপি মই কৰি দিছোঁ যাতে খেলি মেলি নালাগে তো হাণ্ড্ৰেড পাৰ্চেণ্ট মানে কিনা দামটো ওলাইছোঁ প্ৰথমটোৰ কিনা দাম ওলাইছোঁ দুইটাৰে কিনা দাম বেছি বেলেগ বেলেগ হ'ব হয়নে শূন্য শূন্য গ'ল বাৰ তিনিবাৰ যাব থাৰ্টি হ'ল গতিকে প্ৰথমটো তিনি হাজাৰ টকাত তিনি হাজাৰ টকাত কি হৈছিলে কিনিছিলে কিনা দামটো হ'ল তিনি হাজাৰ টকা গতিকে প্ৰফিট কিমান হ'ল প্ৰফিট কিমান হ'ল তিনি হাজাৰ টকাত কিনিছিলে আৰু ছশ টকাত কিমান হ'ল বেচিলে তাৰমানে প্ৰফিট কিমান হ'ল ছিক্স হাণ্ড্ৰেড টকাৰ এটা প্ৰফিট হ'ল বুজি পালে আপোনালোকে তো ছেকেণ্ড আৰ্টিকলটো যিটো আছিলে ছেকেণ্ড আৰ্টিকেল যিটো আছিলে ছেকেণ্ড আৰ্টি আৰ্টিকেলৰ কাৰণে তেখেতৰ এই যিটো যিটো তেখেতৰ প্ৰফিট হ'ল সিমানে তেখেতৰ লছ হৈছে যিমানে প্ৰফিট হ'ল সিমানে লছ হৈছে সেইকাৰণে প্ৰফিট আৰু লছ একো হোৱা নাই তেখেতৰ বুজি পাইছেনে নাই পোৱা কথাটো ভালকৈ ভাবিবলৈ চেষ্টা কৰক প্ৰথম আৰ্টিকেল যদি ছিক্স হাণ্ড্ৰেড টকা প্ৰফিট হ'ল তাৰমানে ছেকেণ্ড আৰ্টিকেলটো বিকোতে তেখেতৰ ছিক্স হাণ্ড্ৰেড টকা লছ হ'ল সেইকাৰণে তেখেতৰ প্ৰফিটো হোৱা নাই লছো হোৱা নাই ত' ছেকেণ্ড আৰ্টিকেলটোৰ কিনাৰ দামটো আমাৰ ইজিলি ওলাই যাব বিকিছিলে কিমান থাৰ্টি ছিক্স হাণ্ড্ৰেডত বিকিছে আৰু তেখেতৰ ছশ টকা লছ হ'ল গতিকে ছিক্স হাণ্ড্ৰেড প্লাছ হ'ল তাৰমানে তেখেতে ফ'ৰ্টি টু হাণ্ড্ৰেড টকাত কিনিছিলে বস্তু এটা আৰু থাৰ্টি ছিক্স হাণ্ড্ৰেডতহে বিকিলে মানে তেখেতৰ ছশ টকা এটা লোকচান হ'ল সেইটো পাৰ্চেণ্টেজত আৰামছে ওলাই যাব লছ পাৰ্চেণ্টেজ ছশ টকা লছ হ'ল কিমান টকাৰ ভিতৰত কিনা দামটো ফ'ৰ্টি টু হাণ্ড্ৰেডৰ ভিতৰত পাৰ্চেণ্টেজলৈ নিবলৈ হাণ্ড্ৰেডে মাল্টিপ্লাই শূন্য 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 কেঞ্চেল ছয়ৰে ইয়াক সাত বাৰ যাব হাতেৰে ডিভাইড কৰি দিয়ক ফ'ৰ্টিন পইণ্ট টু নাইন পাৰ্চেণ্ট পাব এইটো হ'ব কাৰেক্ট আনছাৰ ঠিক আছে বিশেষ প্ৰব্লেম কৰিব নালাগে চাওক বেলেগ বেলেগ মেথডত কৰিব পাৰে আপোনালোকে এইটো ইমান টান নহয় মই পুনৰ এবাৰ কৈছোঁ তেখেতে দুটা আৰ্টিকেল কিনিলে আৰু দুইটা আৰ্টিকেল তেখেতে বিকিছে দুইটা আৰ্টিকেল বিকিছে একে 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 দামত বুজি পাইছে আপোনালোকে দুটা আৰ্টিকল প্ৰতিটোতে থাৰ্টি ছিক্স হাণ্ড্ৰেডকৈ তেখেতে বিক্ৰী বিক্ৰী কৰিলে আৰু সেই গোটেই ট্ৰাঞ্জেকশ্যনটোত তেখেতৰ লাভো নহ'ল আৰু লোকচানো নহ'ল তেখেতৰ প্ৰফিটো নহ'ল তেখেতৰ লছো নহ'ল তাৰমানে আমি ইয়াৰ পৰা এটা কথা গম পালোঁ প্ৰথমত জে টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট হ'ল মানে ওৱান টুৱেণ্টি পাৰ্চেণ্টৰ ভেলিউটো থাৰ্টি ছিক্স হাণ্ড্ৰেড হাণ্ড্ৰেড পাৰ্চেণ্টৰ ভেলিউটো থ্ৰী থাউজেণ্ড মানে প্ৰথমটোত তেখেতৰ ছিক্স হাণ্ড্ৰেড টকা এটা প্ৰফিট হ'ল এই যিহেতু ছিক্স হাণ্ড্ৰেড টকা প্ৰথমটোত প্ৰফিট হ'ল ছেকেণ্ডত তেখেতৰ সেই ছিক্স হাণ্ড্ৰেড টকাটো লোকচান হ'ব লাগিব তেতিয়াহে প্ৰফিটো হোৱা নাই তেখেতৰ লোকচানো হোৱা নাই তেখেতৰ গতিকে ছেকেণ্ডত ছিক্স হাণ্ড্ৰেড টকা লছ হ'ল থাৰ্টি ছিক্স হাণ্ড্ৰেডত বিকিছিলে মানে কিনিছিলে ফ'ৰ্টি টু হাণ্ড্ৰেড টকাত তাৰ পৰা লছ পাৰ্চেণ্টেজটো ইজিলি আমাৰ ওলাই গৈছে ঠিক আছে তাৰ নেক্সটলৈ আমি যাম ন নম্বৰ কুৱেশ্যনটো চাওক ভালকৈ ন নম্বৰ কুৱেশ্যনটো ভালকৈ চাওক আমাক কি দিয়া আছে এই স্পেৰিকেল লেড বল অফ ৰেডিয়াছ টেন চেণ্টিমিটাৰ ইজ মেলটেড এণ্ড স্মল নেট বলছ অফ ৰেডিয়াছ ফাইভ এম এম আৰ মেট ত' ইজি কুৱেশ্যন হয় এইবিলাক ভালকৈ আপোনাক এটা কথাই মন কৰিব লাগে ইয়াত আমাক স্পেৰিকেলৰ কথা কৈছে এটা স্পেৰিকেলৰ কথা কৈছে স্পেৰিকেল বলৰ কথা কৈছে যাৰ ৰেডিয়াছটো টেন চেণ্টিমিটাৰ দিয়া আছে এইফালে এম এমত দিয়া আছে গতিকে প্ৰথম আমাৰ কামটো হ'ব টেন চেণ্টিমিটাৰ যিটো ৰেডিয়াছ দিয়া আছে সেইটো এম এমলৈ কনভাৰ্ট কৰা আমি গম পাওঁ ওৱান চেণ্টিমিটাৰ ইকুৱেল টু টেন এম এম গতিকে টেন চেণ্টিমিটাৰ ইকুৱেলটো টেন ইন টু টেন মানে হাণ্ড্ৰেড এম এম তো প্ৰথম স্পেৰিকেল বলটোৰ আমাৰ ৰেডিয়াছটো আমাক কিমান পালোঁ টেন চেণ্টি টেন চেণ্টিমিটাৰটো হাণ্ডড্ৰেড এম এম পালোঁ ঠিক আছে এতিয়া আপোনালোকে সদায় এটা কথা মনত ৰাখিব আমাক স্পেৰিকেল ডাঙৰ এটা বল আছিলে তাৰ পৰা সৰু সৰু বললৈ কনভাৰ্ট কৰিব দিছে তো কিমানটা বল হ'ব সেইটো ওলাব লাগে তো এটা কথা সদায় মনত ৰাখিব ডাঙৰটোৰ ভলিউম ডাঙৰ স্পেক স্পেৰিকেল বলটোৰ ভলিউম ইকুৱেল টু সৰু স্পে স্পেৰিকেল ভলিউম ইন টু এন এন মানে যিমানটা আমি বনাম বুজি পাইছে আপোনালোকে এই গোটেইটো ডাঙৰ যিটো স্পেৰিকেল বল আছিলে এইটো গলাই ল'ব দিছে গলাই পিনি সৰু সৰু বললৈ কনভাৰ্ট কৰিব দিছে গতিকে সৰু সৰু কল কিমানটা বনাব পাৰিম এনটা বনাব পাৰিম আৰু সেই নাম্বাৰ অফ এনটো আমাক ওলাব দিছে কিমানটা পচিবল বল বনাব পাৰিম সেইটো ওলাব দিছে ঠিক আছে তো স্পেৰিয়াৰ স্পেৰিকেলৰ আমি ভলিউমটো কি গম পাওঁ ফ'ৰ বাই থ্ৰী পাই আৰ কিউব হয় গতিকে ফ'ৰ বাই থ্ৰী পাই আৰ আৰু মানে কিমান হয় হাণ্ড্ৰেড এম এম হয় গতিকে হাণ্ড্ৰেড ইন্টু হাণ্ড্ৰেড ইন্টু হাণ্ড্ৰেড ঠিক আছে ঠিক তেনেদৰে সৰুটোৰ ভলিউম কিমান হৈ যাব সৰুটো আমাৰ ৰেডি ৰেডিয়াছ কিমান দিয়া আছে ফাইভ এম এম দিয়া আছে গতিকে ফ'ৰ বাই থ্ৰী পাই ইনটো ফাইভ ইন্টু ফাইভ ইন্টু ফাইভ ইন টু এন এন মানে নাম্বাৰ অফ কিমানটা বল বনিব ত' ফ'ৰ বাই থ্ৰী পাই ফ'ৰ বাই থ্ৰী পাই গুচি গ'ল হয়নে পাছে ইয়াক যাব বিছ বাৰ পাছে ইয়াক যাব বিছ বাৰ পাছে ইয়াক যাব বিছ বাৰ গতিকে টুৱেণ্টি কিউব টুৱেণ্টি দুই দুগুণ দুগুণ চাৰি চাৰি দুগুণ আঠ তিনিটা জিৰ' আছে গতিকে আমি আঠ হাজাৰটা বনাব পাৰিম আঠ হাজাৰটা বল বনাব পাৰিম বুজি পালে সদায় আপোনালোকে যেতিয়া কিবা এটা চেপৰ পৰা আন এটা চেপলৈ মেল্ট কৰি দিয়া বুজাব গলাই দিয়া বুজিব গতিকে দুইটা ভলিউম ইকুৱেল কৰিব সদায় দুইটা ভলিউম একেই কৰিব যদিহে অকল এটা এটা যদি ফিগাৰলৈ কনভাৰ্ট কৰিছে অকল এটা ফিগাৰটো ইকুৱেল কৰিব যদি বহুত ফিগাৰলৈ কনভাৰ্ট কৰিছে তাৰমানে ইয়াত নাম্বাৰ অফ ফিগাৰটো আমি মাল্টিপ্লাই কৰিব লাগিব মই আশা কৰিছোঁ বুজি পাইছে আৰু কেইটামান কৰিম তেতিয়া ভালকৈ বুজি পাব মই অলপমান স্পীডত গৈছোঁ কাৰণ আমি এনেকুৱা ধৰণৰ কুৱেশ্যন আগতো কৰিছোঁ তাৰ নিশ্চয় চাওক আপোনালোকে আমাক কি কৈছে হাউ মেনি স্পেৰিকেল বুলেটছ ইটছ বুলেট বিং ছেভেন চেণ্টিমিটাৰ ইন ডায়ামিটাৰ ডায়েমিটাৰ দিয়া আছে ভালকৈ চাব ৰেডিয়াছ দিয়া নাই আমাক ডায়ামিটাৰ দিয়া আছে আমাক ব্যাসটো দিয়া আছে ব্যাসাৰ্দ দিয়া নাই কেন বি কেন বি মেড আউট অফ এ কিউব হুজ ইটছ অ'কে আমাক এটা কিউবৰ পৰা ভালকৈ পঢ়ি চাওক আপোনালোকে আমাক এটা কিউবৰ পৰা চাওক ফ্ৰম ফ্ৰম মেড আউট অফ এ কিউব কিউবৰ আমাক দিয়া আছে লেন্থটো আমাক কিমান দি আছে ছেভেণ্টি চেভেন দি আছে কিউবৰ সকলোবিলাক সমান হয় আমি গম পাওঁ ত' আমি গম পাওঁ যে ভলিউম অফ কিউব ভলিউমৰ কিউবটো ইকুৱেল টু গোটেই ভলিউমৰ কিউবটো আমাক কাটি কাটি বা গলাই পিনি কি বনাব দিছে এটা স্পেৰিকেল বুলেট বনাব দিছে স্পেৰিকেল বুলেট গতিকে আমি একেই এন ইন টু ভলিউম অফ স্পেৰিকেল বুলেট এইটো কৰিব দিছে আমাক হয়নে ত' আমি কি গম পাওঁ যে কিউবৰ ভলিউমটো কেনেকৈ ওলাওঁ আমি এল কিউবত ওলাওঁ এল কিউব মানে ছেভেণ্টি চেভেন কিউব মানে ছেভেণ্টি চেভেন তিনিটা মাল্টিপ্লাই হ'ব হ'বনে এন ইনটো স্পেয়াৰৰ কি হয় ফ'ৰ বাই থ্ৰী পাই আৰ কিউব ফ'ৰ বাই থ্ৰী পাই পাই মানে টুৱেণ্টি টু বাই ছেভেন আৰ আৰ মানে কিমান হ'ব আমাক দিয়া আছে ডায়ামিটাৰটো চেভেন গতিকে আৰ টো চেভেন বাই টু হৈ যাব ছেভেন বাই টু তিনিটা হৈ যাব কিউব মানে তিনিটা ঠিক আছে মই ফ'ৰ বাই থ্ৰী পাই আৰ কিউব এই ফৰ্মুলাটো বুট কৰিছোঁ ত' এই চেভেনে এই চেভেনে কেঞ্চেল গ'ল দুইয়ে চাৰি দুবাৰ যাব এ দুইয়ে এ দুইয়ে কেনচেল গ'ল ইয়াৰলৈকে ঠিক আছে ঠিক আছে ত' এই চেভেনে চেভেণ্টি চেভেনক এঘাৰ বাৰ যাব এই চেভেনে চেভেনটি চেভেনক এঘাৰ বাৰ যাব ঠিক আছে এইটো থ্ৰী নহয় এইটো টু হ'ব চেভেন বাই টু আছিলে হয়নে তাৰ নেক্সট আৰু আমাৰ কিবা কেনচেল যাব নেকি এই টুৰে টুৱেণ্টি টুক এঘাৰ বাৰ যাব হয়নে এই এ এঘাৰ এ এঘাৰ কেঞ্চেল ঠিক আছে ত' আমাৰ ওচৰত কি থাকিলে আমাৰ ওচৰত থাকিলে ছেভেণ্টি চেভেন ইন্টু ইলেভেন ইন্টু এইট থ্ৰীটো এইফালে ক্ৰছ হৈ যাব গতিকে ইনটু থ্ৰী ইকুৱেল টু এন থাকিলে তো চিম্পলি মাল্টিপ্লাই কৰি দিয়ক আপোনালোকে চিম্পলি মাল্টিপ্লাই কৰি দিয়ক ছেভেণ্টি চেভেন ইন্টু থ্ৰী মানে সাতনো মানে একৈছ এক দুই সাতনৈ একৈছ বাইছ টু টুৱেণ্টি ওৱান ছৰি টু থাৰ্টি ওৱান সাত ন একৈছ বাইছ তেইছ হৈ যাব হয়নে ইন্টু ইলেভেন ইকুৱেল টু এন মাল্টিপ্লাই কৰি দিয়ক মাল্টিপ্লাই কৰিলে টু ফাইভ ফ'ৰ ওৱান পাব মানে কিমানটা আমি এনেকুৱা বুলেট বনাব পাৰিম টু থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ফৰ্টি ওৱানটা বুলেট বনাব পাৰিম ঠিক আছে মই আশা কৰিছোঁ বুজি পাইছে আপোনালোকে সদায় ভলিউম দুটা ইকুৱেল কৰিব যদিহে বহুত প্ৰথম যিটো ডাঙৰ ফিগাৰ থাকে সেই ডাঙৰটোৰ পৰা যদি বহুত বহুত ফিগাৰ বনোৱা কথা কয় বহুত শ্বেপ বনোৱাৰ কথা কয় তাত এনেৰে মাল্টিপ্লাই কৰি দিব তাৰ নেক্সট আৰু এটা আৰু দুটা আছে এনেকুৱা ধৰণৰ একেই কুৱেশ্যন দুটা আছে আমাক কি কৈছে দ্য ৰেডিয়াছ অফ এ ইস্পিয়াৰ ইজ নাইন চেণ্টিমিটাৰ ইট ইজ মেলটেড এণ্ড ড্ৰোন ইন ট' এ ৱায়াৰ অফ ৰেডিয়াছ জিৰ' পইণ্ট থ্ৰী চেণ্টিমিটাৰ অ'কে এতিয়া পুনৰবাৰ একে ধৰণৰ কথা কৈছে পুনৰবাৰ একে ধৰণৰ কথা কৈছে আমাক এটা স্পেয়াৰৰ ৰেডিয়াছটো আমাক দিয়া আছে গতিকে স্পেয়াৰৰ ভলিউম ওলাম ফ'ৰ বাই থ্ৰী পাই আৰ আৰ মানে আমাক কিমান দিয়া আছে আৰ মানে আমাক নাইন দিয়া আছে গতিকে নাইন ইন টু নাইন ইন টু নাইন হৈ যাব ঠিক আছে ত' ৱায়াৰৰ কথা কৈছে ৱায়াৰ গ'লে আমি চিলিণ্ডাৰলৈ যাম হয়নে ৱায়াৰৰ কথা কৈছে ৱায়াৰলৈ কনভাৰ্ট কৰিব লাগে অকল এটাহে কৈছে চাওক অকল এটাহে কথা কৈছে গতিকে এন মাল্টিপ্লাই কৰাৰ প্ৰয়োজন নাই অকল এটাহে কৈছে গতিকে আমি কি হয় চিলিণ্ডাৰৰ যিটো ভলিউম হয় চিলিণ্ডাৰৰ ভলিউমটো পাই আৰ স্কোৱাৰ এইচ হয় গতিকে আৰ মানে কিমান লাগে আমাক জিৰ' পইণ্ট থ্ৰী লাগে গতিকে জিৰ' পইণ্ট থ্ৰী ইনটো জিৰ' পইণ্ট থ্ৰী আমি আৰু এটা কাম কৰিব পাৰোঁ জিৰ' পইণ্ট থ্ৰী মানে থ্ৰী বাই টেন হয় জিৰ' পইণ্ট থ্ৰী জুকেলটো থ্ৰী বাই টেন হয় গতিকে থ্ৰী বাই টেন ইন্টু এইচ হয়নে লেনথটো ওলাব লাগে ৱায়াৰৰ ৱায়াৰ ৱায়াৰৰ হাইটটো ওলাব লাগে গতিকে এইটো এইচ হিচাপে আছে ত' এ পাই এ পাই কেনচেল গ'ল প্ৰথমতে ঠিক আছে এই তিনিৰে এ নাইনক তিনিবাৰ যাব এ তিনিৰে এ নাইনক তিনিবাৰ যাব হয়নে আৰু কেনচেল কৰিব পাৰিম নেকি আমি এই তলৰ যিটো তিনি আছে এই তিনিয়ে কেঞ্চেল গুচি গ'ল সেইটো আমি কেঞ্চেল কৰিব পাৰিম তাৰ নেক্সট আমাৰ ওচৰত কি থাকিলে ন চাৰিগুণ ন তিনিগুণ সাতাইছ গতিকে টুৱেণ্টি আমাৰ ওচৰত থাকিলে ফ'ৰ ইন্টু টুৱেণ্টি চেভেন ইন্টু টেন ইফালে টেন টেনজা হাণ্ড্ৰেড ঠিক আছে গতিকে কেতিয়াবা সাত চাৰিগুণ আঠাইছশ আঠ দুই চাৰি দুগুণ আঠ ন দহ ওৱান জিৰ' এইট ডাবল জিৰ' গতিকে সেইটো এইটো চেণ্টিমিটাৰতহে আছে আমাৰ মিটাৰলৈ কনভাৰ্ট কৰিলে হাণ্ড্ৰেডে ডিভাইড কৰি দিব লাগিব হাণ্ড্ৰেডে ডিভাইড কৰিলে কিমান হৈ যাব ওৱান জিৰ' এইট মিটাৰ হাইট বা লেন্থটো হৈ যাব ওৱান জিৰ' এইট বুজি পালে আপোনালোকে এটা ফিগাৰটো কাটি মেলি বা গলাই মেলি আন এটা ফিগাৰহে বনাই এটাহে বনাইছে গতিকে এনেৰে মাল্টিপুল কৰাৰ প্ৰয়োজন নাই আগত বহুতকেইটা বনাইছিলে গতিকে এনেৰে মাল্টিপ্লাই কৰিছিলোঁ ঠিক আছে অ'কে অঁ ইফ থ্ৰী মেটালিক স্পেয়াৰছ অফ ৰেডি ছিক্স চেণ্টিমিটাৰ এইট চেণ্টিমিটাৰ টেন চেণ্টিমিটাৰ আৰ মেল্টেড টুৱে ছিংগল স্পেয়াৰ অ'কে তিনিটা স্পেয়াৰ মিলি পিনি এটা ছিংগুল স্পেয়াৰ বনাব দিছে তাৰ ডায়েমিটাৰটো ওলাব দিছে ৰেডিয়াছ নহয় ডায়েমিটাৰ ভালকৈ কুৱেশ্যনবিলাক পঢ়িব গতিকে তিনিটা ফিগাৰ মিলাব লাগে গতিকে ফ'ৰ বাই থ্ৰী পাই আৰ ওৱান কিউব প্লাছ ফ'ৰ বাই থ্ৰী পাই আৰ টু কিউব প্লাছ ফ'ৰ বাই থ্ৰী পাই আৰ থ্ৰী কিউব ইকুৱেল টু ডাঙৰ এটা বনাব লাগে ফ'ৰ বাই থ্ৰী পাই আৰ কিউব ডাঙৰ বনালোঁ ঠিক আছে তো আমি ফ'ৰ বাই থ্ৰী পাইটো কমন লৈ ল'ম তিনিটাৰ পৰা কমন লৈ ল'লোঁ ল'লে অকল আৰ ওৱান কিউব আৰ মানে প্ৰথমতে আমাক দিয়া আছে ৰেডিয়াছটো ছিক্স গতিকে ছিক্স কিউব প্লাছ ছেকেণ্ডটো হৈ যাব এইট কিউব থাৰ্ডটো হৈ যাব টেন কিউব হয়নে ইকুৱেল টু ফ'ৰ বাই থ্ৰী পাই আৰ কিউব ফ'ৰ বাই থ্ৰী পাই ফ'ৰ বাই থ্ৰী পাই কেনচেল গুচি গ'ল ছিক্স কিউব মানে টু ওৱান ছিক্স হয় এইট কিউব মানে ফাইভ ওৱান টু হয় টেন কিউব মানে ওৱান থাউজেণ্ড হয় হয়নে আৰ কিউব অঁ গোটেইবিলাক এড কৰিলে আমি পাম ওৱান ছেভেন টু এইট কিমান পাম ওৱান ছেভেন টু এইট এইটো আপোনালোকে ওৱান ছেভেন টু এইট এনেকৈ ভাঙি পিনিও ওলাব পাৰিব মই ডাইৰেক্টলি এইটো গম পাইছোঁ যে টুৱেলভ কিউব হয় গতিকে আৰৰ ভেলুটো হৈ যাব টুৱেলভ আৰ মানে ৰেডিয়াছ হ'ল ত' ৰেডিয়াছ আমাক ওলাব নালাগে আমাক ডায়ে মিটাৰ ওলাব লাগে গতিকে ডায়ে মিটাৰটো হৈ যাব কিমান টুৱেণ্টি ফ'ৰ হয়নে ৰেডিয়াছৰ দুগুণ হৈ যাব ডায়েমিটাৰটো গতিকে টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰটো হ'ব কাৰেক্ট আনচাৰ ঠিক আছে ত' আজিৰ লাষ্ট কুৱেশ্যন হয় এইটো আছিলে আমাৰ কইনছৰ কুৱেশ্যন ভালকৈ চাব আপোনালোকে কইন্সৰ কুৱেশ্যন ইম্পৰ্টেণ্ট হয় বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাক কি দিয়া আছে ইন এ বেগ এটা বেগত দেৰ আৰ থ্ৰী টাইপছ অফ কইনছ ওৱান ৰুপি ফিফটি পেচা এণ্ড টুৱেণ্টি ফাইভ পেচা এইট ইজ টু ফাইভ ইজ টু থ্ৰীত দিয়া আছে তাৰমানে আমি এটা এটা কথা গম পাইছোঁ যে এটকীয়া মুদ্ৰা এইট এইট অনুপাতত দিয়া আছে এইট তাৰমানে আমি এইট এটকীয়া মুদ্ৰা এইট এক্সট্ৰা আছে বুলি ধৰিম ফিফটি পেচা মুদ্ৰাটো ফাইভ দিয়া আছে গতিকে ফাইভ এক্সট্ৰা আছে বুলি ধৰিম ঠিক তেনেদৰে টুৱেণ্টি ফাইভ পইচাটো কিমানটা আছে বুলি ধৰিম আমি থ্ৰী এক্সট্ৰা আছে বুলি ধৰিম এইটো হ'ল নাম্বাৰ অফ কইনছ এইটো হ'ল আমাৰ নাম্বাৰ অফ কইনছ এইটো ভালকৈ মন কৰিব আমাক নাম্বাৰ অফ কইনছটো আমাক ইয়াত দিয়া আছে প্ৰথমত অনুপাতত যিটো দিয়া আছে আমি কনভাৰ্ট আমাক টকাটো দিয়া আছে মোৰ টু টুৱেণ্টি ফাইভ গতিকে এইট এক্সটা যদিহে আমাৰ এটকীয়াত মুদ্ৰা আছে এটকীয়া কইনছ আছে তাক আমি টকালৈ কনভাৰ্ট কৰিবলৈ ওৱানৱে মাল্টিপ্লাই কৰিলে হ'ব আপোনাৰ ওচৰত যদি আঠ টকা যদি আঠটা যদি আপোনাৰ কইনছ আছে তাৰমানে এইটো কিমান আঠ টকাই হ'ব বুজি পাইছেনে মই কি কৈছোঁ আপোনাৰ ওচৰত যদিহে আঠটা যদি এটকীয়া মুদ্ৰা আছে ত' সেইটো আপোনাৰ কিমান টকা হ'ব টকা হিচাপে আঠ টকাই হ'ব গতিকে একো মাল্টিপ্লাই নকৰিলেও হ'ব আচলতে প্লাছ এতিয়া এইটো ভালকৈ চাব আপোনালোকে আপোনাৰ ওচৰত যদি মই কওঁ যে দহটা যদি আপোনাৰ পঞ্চাছ পইচা কইনছ আছে আপোনাৰ ওচৰত দহটা যদি পঞ্চাছ পইচা কইনছ আছে সেইটো টকা হিচাপে কি হ'ব পাঁচ টকাই হ'ব টকাত বুজি পাইছেনে টকাত পাঁচ টকাই হ'ব মানে দুইডে ডিভাইড কৰিব লাগিব আমি গতিকে ফাইভ এক্সটা যিটো আপোনালোকে দেখা পাইছে ফাইভ এক্সটা যিটো আপোনাৰ পঞ্চাছ পইচা মুদ্ৰা আছে টকালৈ কনভাৰ্ট কৰিলে দুইৰে কনভাৰ্ট কৰিব লাগিব দুইৰে ডিভাইড কৰিব লাগিব বুজি পাইছে মই পুনৰবাৰ কৈছোঁ আপোনাৰ ওচৰত যদি পঞ্চাছ পইচা পইণ্টছ বিছটা আছে পঞ্চাছ পইচা বিছটা যদি আছে টকাত সেইটো দহ টকাহে হ'ব তাৰমানে আধাহে হ'ব আধা হ'বলৈ আমি দুইৰে ডিভাইড কৰি দিছোঁ ঠিক আছে তাৰ নেক্সট আপোনাৰ ওচৰত পঁচিছ পইচা যদি আপোনাৰ ওচৰত যদি মই ধৰিছোঁ পঁচিছ পইচা যদি আপোনাৰ ওচৰত বিছটা আছে পঁচিছ পইচা যদি আপোনাৰ ওচৰত বিছটা আছে মানে আপোনাৰ ওচৰত পাঁচ টকাহে আছে বা আমি এনেকৈয়ে এইটো চিন্তা কৰিব পাৰোঁ যে ঠিক আছে বাৰু এনেকৈ এনেকৈ মনত ৰাখক আপোনালোকে যে পঞ্চাছ পইচা চৰি পঁচিছ পইচা যদি আপোনাৰ ওচৰত ধৰক আঠটা আছে পঞ্চাছ পঁচিছ পইচা যদি আপোনাৰ ওচৰত আঠটা আছে মানে আপোনাৰ ওচৰত কেনেকুৱা আছে দুটকাহে আছে দুটকাহে আছে তাৰমানে চাৰিৰে ডিভাইড কৰিছে আপোনালোকে গতিকে ইয়াত চাৰিৰে ডিভাইড কৰি দিয়ক ছিম্পলি বুজি পাইছে আপোনালোকে কাৰোবাৰ অসুবিধা হৈছে নেকি অসুবিধা হ'লে মানে এনেকৈ মনত লিখিব যে পঁচিছ পইচাটো টকালৈ কনভাৰ্ট কৰিবলৈ হাণ্ড্ৰেডে ডিভাইড কৰিব লাগিব তো পঁচিছে নিজক এবাৰ যাব ইয়াক চাৰিবাৰ যাব ওৱান বাই ফ'ৰ হ'ব গতিকে ইয়াক ওৱান বাই ফ'ৰে মাল্টিপ্লাই কৰিব টকালৈ কনভাৰ্ট কৰিবলৈ ওৱান বাই ফ'ৰে মাল্টিপ্লাই কৰিব ঠিক আছে আৰু গোটেইবিলাক মিলালে মানে টকাটো মোৰ টকাটো দিয়া আছে টু টুৱেণ্টি ফাইভ চ' ইকুৱেল টু টুৱেণ্টি ফাইভ লিখিলে এইকেইটাৰ এলচিএমটো ফ'ৰে হৈ যাব ইয়াত হ'লে একো নাই মানে ওৱান আছে ওৱানে চাৰিবাৰ যাব গতিকে ইয়াত চাৰিৰে এইটক মাল্টিপ্লাই কৰিলে থাৰ্টি টু এক্স হৈ যাব প্লাছ দুইৰে দুবাৰ যাব টেন এক্স হৈ যাব প্লাছ চাৰিৰে এবাৰ যাব গতিকে থ্ৰী এক্স হৈ যাব ইকুৱেল টু টু টুৱেণ্টি ফাইভ থাৰ্টি টু প্লাছ টেন ফৰ্টি টু ফৰ্টি টু প্লাছ থ্ৰী ফৰ্টি ফাইভ এক্স ইকুৱেল টু টু টুৱেণ্টি ফাইভ ইন টু ফ'ৰ ঠিক আছে এক্স মানে হৈ যাব টু টুৱেণ্টি ফাইভ ইন্টু ফ'ৰ ডিভাইডেড বাই ফ'ৰ্টি ফাইভ পাঁচে ন বাৰ যাব পাঁচ চাৰিগুণ বিছ হয় পঁচিছ হ'ব পাঁচ পাঁচগুণ পঁচিছ নৰে ইয়াৰ পাঁচবাৰ যাব মানে এক্সৰ ভেলু হৈ যাব বিছ আমাক ওলাব লাগে এটকীয়া মুদ্ৰা এটকীয়া মুদ্ৰাটো আমাৰ কিমান ওচৰত কিমান আছিলে আমাৰ ওচৰত এইট এক্সটা আছিলে গতিকে এইট ইন্টু টুৱেণ্টি মানে আঠ দুগুণ ষোল্ল মানে ওৱান ছিক্সটিটা হয়নে এটকীয়া মুদ্ৰা কিমানটা আছিলে ওৱান ছিক্সটিটা বুজি পাইছে মই অলপমান গোটেইবিলাকত স্পীডত গ'লোঁ কিয় গ'লোঁ কাৰণ আপোনালোকৰ সময় যাতে বেছি নালাগে বাকী শুভেচ্ছা জ্ঞাপন কৰিছোঁ ভালকৈ প্ৰেক্টিচ ৰিভিজন কৰি যাব ধন্যবাদ